चंद इरादों के सफर का सरताज हूँ मैं, शहर से गांव तक सड़कों का मोहताज हूँ मैं, आ रहा हूँ मैं आसाम की सड़कों पर, कुमार इंजीनियरिंग का नया ताज हूँ, कमिंग सून कुमार इंजीनियरिंग, वी अंडरस्टैंड योर नीड। নমস্কাৰ প্ৰিয় দৰ্শক, দ্বিতীয়টো খণ্ডত উপনীত হৈছোঁ আমি। যোৰহাটৰ বোমা বিস্ফোৰণৰ সবিশেষ আমি জনাই আছিলোঁ। যোৰহাটত বোমা বিস্ফোৰণ ঘটিছে, সেনাৰ চাউনিত ঘটিছে, সেনাৰ প্ৰৱেশদ্বাৰত ঘটিছে, যিধৰণে আমাৰ হাতলৈ বাতৰি আহি থাকিব আমি জনাই থাকিম। আলফা স্বাধীনৰ মুৰব্বী পৰেশ বৰুৱাই দায়িত্ব স্বীকাৰ কৰিছে, অৰ্থাৎ আলফা স্বাধীনে সেই বোমা বিস্ফোৰণ ঘটাইছে। পুনৰ বিষয়টোলৈ আহোঁ, মই পল্লৱ ভট্টাচাৰ্য ডাঙৰীয়া আপোনাৰ ওচৰলৈ যাম। আপোনাক ৰখাইছিলোঁ, আপুনি মটিভৰ বিষয়ে কিছু বিশ্লেষণ আগবঢ়াব বিচাৰিছিলে। ষ্টুডিঅ'ত যিসকল উপস্থিত আছে তেওঁলোকৰ বক্তব্য আপুনি শুনিলে, প্ৰতিক্ৰিয়া দিব পাৰিব বা আপোনাৰ বক্তব্য ৰাখিব পাৰিব ডাঙৰীয়া। এই মটিভ সম্পৰ্কে মই এটা কথাই ক'ব খোজোঁ যে যিকেইজন ব্যক্তি, পাঁচজন ব্যক্তি এৰেষ্ট হৈছে, তাৰে এগৰাকী যিটো আমাৰ ফাৰ্ম বিল হৈছিলে, ফাৰ্ম বিলৰ এজিটেশ্যন যিটো হৈছিলে এগ্ৰিকালচাৰৰ, সেই সময়ত তেওঁ ইনভল্ভ আছিলে বুলি কৈছে। গতিকে তেওঁলোকৰ মেইন উদ্দেশ্যটো, এই ঘটনাটো কৰাৰ মেইন উদ্দেশ্যটো হৈছে বৰ্তমান চৰকাৰৰ যিটো নীতি, সেই নীতিৰ বিৰুদ্ধাচৰণ কৰা। আৰু তেওঁলোকে ইতিমধ্যে এটা কথা তাত কৈছে, বাহিৰত যি দুগৰাকী ব্যক্তিক ধৰা হৈছে তেওঁলোকে তানাচাহী নেহি চেলেংগি বুলি এটা শ্লোগান দিয়া বুলি শুনিছোঁ। গতিকে এইবিলাকৰ পৰা জনা যায় যে চৰকাৰে বৰ্তমান যিবিলাক নিয়ম বা যিবিলাক প্ৰচেষ্টা চলাইছে সেইটোৰ বিৰুদ্ধাচৰণ কৰাটোৱেই তেওঁলোকৰ মূল উদ্দেশ্য বুলি মই ভাবোঁ। হয়, মূল উদ্দেশ্য বুলি আপুনি ভাবে, কিন্তু এটা এটা প্ৰশ্ন, আৰু এটা প্ৰশ্ন মোৰ ছাপ্লিমেণ্টেৰী কুৱেশ্যন আপোনালৈ। ভাৰতবৰ্ষৰ বিভিন্ন ৰাজ্যৰ এওঁলোক, কোনোবা দ্বাদশ শ্ৰেণীলৈকে পঢ়া, কোনোবা ইঞ্জিনিয়াৰ, কোনোবা এম ফিল, সংস্কৃতত এম ফিল, তেনে এক পৰিস্থিতিত ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্তৰ এই পাঁচজন, ছজন, সাতজন যুৱক, এজন কলিকতাৰ, কোনোবা মহীশূৰৰ, কোনোবা মহাৰাষ্ট্ৰৰ, কোনোবা হিচাৰৰ, ইত্যাদি ইত্যাদি, সেইসকল কেইজন একত্ৰিত হোৱাৰ, আপাতদৃষ্টিত একত্ৰিত হোৱাৰ কাৰকটো হৈছে ভগত সিং বা ভগত সিঙৰ নামত যিটো ফেচবুক পেজ। গতিকে তেনে ক্ষেত্ৰত আপুনি এইটোক অৰ্গেনাইজ ক্ৰাইম বুলি ভাবেনে, বা এতিয়া যিধৰণে অৰ্গেনাইজ ক্ৰাইম হয়, সন্ত্ৰাসবাদী সংগঠনবোৰৰ তেওঁলোকক ইণ্ডক্ট্ৰিনেট কৰা হয়, ব্ৰেইন ৱাশ কৰা হয়, গতিকে এই ধৰণৰ, কাৰণ সকলোৱে কনচিকুৱেঞ্চটো জানেই, এই ঘটনাৰ পিছত তেওঁলোক জেলত থাকিব লাগিব, তেওঁলোকৰ সৰ্বস্ব শেষ হৈ যাব, ইউ এ পি এ লাগিছে, তেনে ক্ষেত্ৰত সেই ব্ৰেইন ৱাশ্বিংটো কেনেকৈ হোৱা বুলি আপুনি ভাবে? নাই, এতিয়া এই আপুনি যদি চাই, এতিয়া বৰ্তমানৰ যিটো সুৰক্ষা বা ছিকিউৰিটি চিনাৰিঅ' বুলি যিটো আমি কওঁ, ইয়াত এতিয়া মানে ডিজিটেল টেকন'লজি ইমান ধৰণে বাঢ়ি গৈছে যে এজনে ইজনৰ লগত ফেচবুক বা টেলিগ্ৰাম এনেকুৱা ধৰণৰ ব্যৱস্থাৰ জৰিয়তেও যোগাযোগ কৰিব পাৰে, আৰু সুৰক্ষা বিষয়াৰ এইবিলাক মনিটৰিং কৰাৰ অলপ অসুবিধা আছে। গতিকে এইবিলাক কথা এতিয়া আমি, মই ভাবোঁ সেইকাৰণে যে আমাৰ ইণ্টেলিজেঞ্চ ব্ৰাঞ্চকো তেনেকুৱা ধৰণেৰে ছাফিচিয়েণ্টলি ষ্ট্ৰেংথেন কৰিব লাগিব, যাতে এনেকুৱা ধৰণৰ ঘটনা যিবিলাক হৈ আছে তেওঁলোকে ফিজিকেলি লগ হোৱা নাই, কিন্তু এজনে ইজনৰ লগত যোগাযোগ কৰি আছে। আৰু 1929 চনত ভাৰতৰ স্বাধীনতাৰ আগত যিটো ভগত সিং আৰু বাটুকেশ্বৰ দত্তই যিটো বোম পেলাইছিলে, সেইটোৰ এটা হেৰি লোৱা বুলি বহুত ক্ষেত্ৰত বহুতে প্ৰকাশ কৰিছে যে তেওঁলোকেও আচলতে সেই সময়ৰ যিটো ব্ৰিটিছ চৰকাৰ আছিলে, সেই ব্ৰিটিছ চৰকাৰে ৰাইজৰ কথা নুশুনে, সেইকাৰণে তেওঁলোকে এই বোমটো পেলাইছিলে। ঠিক তেনেকুৱা ধৰণৰ এটা প্ৰচেষ্টা কৰিবলৈ তেওঁলোকে মানে এটা এনালজি অনাৰ নিচিনা মোৰ ভাৱ হৈছে। হয়, সেই ধৰণৰ এনালজি আপুনি 1929 চনৰ এনালজিটোৰ কথা কৈছে, দুটা এনালজি ইয়াত পৰিলক্ষিত হৈছে, এটা 2001 চনৰ, এটা 1929 চনৰ, দুটা এনালজি পৰিলক্ষিত হৈছে। গতিকে সেইকাৰণে নিমিলা অংক সদৃশ দেখা পোৱা গৈছে গোটেই প্ৰক্ৰিয়াটো। মই বাইদেউ আপোনাৰ ওচৰলৈ আহিম, আপোনাক মই ৰখাইছিলোঁ, মটিভটো আপুনি ক'ব বিচাৰিছিল নহয় জানো? হয়, মটিভটো আপুনি ক'লে সিকিউৰিটি লেপ্স হৈছে, তাৰপিছত আৰু এটা দেখিলোঁ এতিয়ালৈকে, এইকেইজন একেবাৰে যুৱ প্ৰজন্মৰ ল'ৰা ছোৱালী, তেওঁলোকৰ মেইন হেৰি মানে প্ৰটেষ্ট উদ্দেশ্য হৈছে কি, তেওঁলোকক আনএমপ্লয়ড হৈ আছে, তেওঁলোকক টৰ্চাৰ কৰে, কিবা কাৰণত এৰেষ্ট কৰি লৈ যায়, এনেকুৱা ধৰণৰ কিছুমান তেওঁলোকৰ মানে প্ৰটেষ্ট। আৰু যদিহে আমাৰ ছিকিউৰিটি ফ'ৰ্চেছে যিবিলাক মানে যিবিলাক বেকগ্ৰাউণ্ড চেক বুলি কয়, সেই যিটো বেকগ্ৰাউণ্ড চেকৰ নামত যিখিনি ভেকু ভাওনা কৰি আছে, সেইখিনি নিশ্চয় এতিয়া বদলাবৰ হ'ল। কাৰণ কি, সময়ৰ লগে লগে আজি যদি 2001ৰ আগৰ যিটো চিনাৰিঅ' আছিলে, তাৰপিছত আমি শিক্ষা পাই এতিয়া বেলেগ চিনাৰিঅ' হ'ল।
গতিকে ছিকিউৰিটি যিবিলাক ফিচাৰ্ছ বা মেজাৰ্ছ যিখিনি ল'ব লাগে, চেলেঞ্জেছখিনি আজি দুবছৰ আগতে যিখিনি আছিলে আজি বেলেগ হৈ গ'ল। গতিকে এই ভেৰিফিকেশ্যন যিটো কৰে, তেওঁলোকৰ বেকগ্ৰাউণ্ড চেক কৰে, অকল পুলিচ ভেৰিফিকেশ্যন কৰিলে নহয়, কিন্তু তেওঁলোকৰ ছ'চিয়েল মিডিয়াখিনি তেওঁলোকক মনিটৰিং কৰিব পাৰিব লাগিব, সেইমতে আমাৰ কেপাচিটি থাকিব লাগিব ছ'চিয়েল মিডিয়া মনিটৰিং। আৰু আপুনি জুতাৰ কথাটো কওকচোন, জুতাৰ কথাটো কওক। এতিয়া জুতাৰ কথাটো যিহেতু এটা আমাৰ কথা হ'ল কি, এনেকুৱা এখন জেগাত য'ত মানে ভেৰি হাইলি ছিকিউৰ্ড, তাত যিকোনো এনেকুৱা বস্তু লৈ যাব নোৱাৰে, যিখিনি বস্তু মিছাইল হিচাপে ৱাটাৰ বটল দলিয়াব নোৱাৰে তেনেকুৱা বস্তু লৈ যাব নোৱাৰে। গতিকে মই এটা এখন ছিকিউৰিটি মিটিঙত মই এইটো কথা উত্থাপন কৰিছিলোঁ, ক'ৰবাত ক'ৰবাত আমি দেখিছিলোঁ যে বাহিৰত তেনেকুৱা কিছুমান ইম্পৰ্টেণ্ট মিটিঙত ইম্পৰ্টেণ্ট লিডাৰৰ গালে জোতা দলিয়াই দিয়ে। গতিকে এইটো ক্ষেত্ৰত জোতাযোৰৰ কথাটো মই অলপ উল্লেখ কৰিছিলোঁ, কিন্তু আমাৰ ইয়াতে জোতাযোৰ যিহেতু এই জোতাযোৰ ব্যৱহাৰ কৰিয়ে ড্ৰাগছ সৰবৰাহ হয়, জোতাযোৰৰ মাজেদিয়ে আজি দেখিলোঁ এয়া গৈ পেলাই আমাৰ একেবাৰে সংসদৰ নিচিনা পবিত্ৰ স্থান পালেগৈ। গতিকে এইখিনি ক্ষেত্ৰত অলপ ছ'চিয়েল মিডিয়া মনিটৰিং যদি আজি আগতে কৰিলেহেঁতেন, যিহেতু আমাৰ ইনফৰ্মেশ্যন আছিলে। তাৰোপৰি আৰু দেখা গৈছে কি, এইসকল যুৱক যুৱতী ফ্ৰাষ্ট্ৰেটেড, আৰু তেওঁলোকৰ যদি ছ'চিয়েল মিডিয়া চালেহেঁতেন, ছ'চিয়েল মিডিয়াৰ লেংগুৱেজটো কি আছিলে, পলিটিকেল লিংগবিলাক কি আছিলে তাত, সেইখিনি আণ্ডাৰষ্টেণ্ডিং কৰিব পৰা আমাৰ কেপাচিটি আছে নাই, তেতিয়াহ'লে আমি নিশ্চয় গম পালোঁ হয় তেওঁলোক ভগত সিং ফেন ক্লাবৰ মেম্বাৰ বা তেওঁলোক ইনফ্লুৱেঞ্চ হৈছে, গতিকে তেওঁলোকে কিবা এটা কৰিব পাৰে। ক'লোঁ আপুনি ছ'চিয়েল মিডিয়া মনিটৰিং কৰিব লাগে, তাৰ কাৰণে মানুহে নকৰিলেও AI ছফ্টৱেৰৰ যোগেদি সেই কাম কৰিব পৰা যায়, যিবোৰ সেই ধৰণৰ শব্দ, সেই শব্দবোৰ AI-ৰ যোগেদিও আমি সংগ্ৰহ কৰিব পাৰোঁ। মানৱীয়ভাৱে সম্ভৱ নহ'লেও আমি বৰ্তমানৰ যি প্ৰযুক্তিৰে বহু কাম কৰিব পাৰোঁ। আৰু জোতাযোৰ কোনোবাই নুখুলিলেও সেই জোতাযোৰ স্কেন কৰাৰ মেচিন নিঃসন্দেহে আছে আমাৰ হাতত, আৰু সেই স্কেনাৰ মেচিনৰ ব্যৱহাৰ আজিৰ তাৰিখত খুবেই প্ৰয়োজন হৈ পৰিছে। ডক্টৰ বেনাৰ্জী, আপুনি এটা মন্তব্য কৰিব বিচাৰিছিলে, তাৰপিছত মই ক'লে এটা কথা, জোতা আমাৰ স্কেন হয় পাৰ্লামেণ্টত, আৰু ৱাটাৰ বটল যেতিয়া আপুনি ক'লে ৱাটাৰ বটল এলাউড নহয়, কেনেকৈ ৱাটাৰ বটল নিব নোৱাৰে নহয়, কিন্তু আমি যেটা দেখিছোঁ আমাৰ 25 বছৰৰ যি এক্সপিৰিয়েঞ্চ আমি দেখিছোঁ পাৰ্লামেণ্টত কি হয়, আমাৰ ছিকিউৰিটি সাংবাদিকৰ ছিকিউৰিটি ইমান কৰা নহয়, কটকটীয়া নহয়, কিন্তু যে আমাৰ যি অৰ্ডিনেৰী যেটা আছে, দৰ্শক গেলেৰী যেটা আছে, ভিজিটৰ গেলেৰী, তাৰ যিমান মানুহ যায় তাৰ কি হয়, MP MLA মন্ত্ৰী যে কাৰ্ড দিয়ে, পাছ দিয়ে, কিন্তু সেইত যেতিয়া যাব তাৰ পেণ্টৰ ভিতৰত কোটৰ ভিতৰত সমস্ত পকেটৰ হাত দিয়ে সব কিছু খালী কৰি দি পইচা ৰাখি দিয়ে, পেন ৰাখি দিয়ে, ঘড়ী সকলো ঠিক আছে, কিন্তু জোতা স্কেন থাকি গ'ল ন, আমি যেতিয়া আহি যায় আমি এটা হিচাপ, ওই যে ছিকিউৰিটি স্কেন যেটা হয়, এই এক্সৰে মেচিন যেটা আছে, আমাৰ খাৰা হ'ব জোতা স্কেন হয়, হ্যাঁ স্কেন হয়, তেতিয়াহ'লে ছিকিউৰিটি লেপছ, ডাঙৰ ছিকিউৰিটি লেপছ আছে, এই যে আমাৰ ইমান যে দৰ্শক গেলেৰীত ইমান যে হয় স্কেনিং হয়, কিন্তু তাৰপিছত সব খুলি লয়, তাৰপিছত কেনেকৈ গ'ল স্কেন, আমাৰ কেনেষ্টাৰ লৈ গ'ল ভিতৰত কেনেকৈ গ'ল, মোৰ লাগিছে কি আমাৰ কিছু কিছু মানুহ কোনো ৰকম ছিকিউৰিটি মানে স্কেনিং নহয়, তাৰ চাৰ্চিং নহয়, যেমন আমাৰ MP নহয় ইমান, তাৰপৰা সাংবাদিক কিছু সাংবাদিক আছে ডাঙৰীয়া, এজন সাধাৰণ দৰ্শনাৰ্থী এজন সাংসদৰ পাছ লৈ সাংসদৰ অনুমোদনত প্ৰৱেশ পত্ৰ প্ৰস্তুত কৰি গৈছিলে, জোতা স্কেন হৈছিলে, জোতাযোৰ চাগে এনেভাৱে ইম্প্ৰভাইজ কৰিছিলে, এনেভাৱে জোতাযোৰ ইম্প্ৰভাইজ কৰিছিলে, স্কেনাৰে ধৰা পেলাব নোৱাৰিলে, গতিকে ইয়াৰ পৰা আমি শিকিব লাগে। এটা এটা কথা মই ক'ব বিচাৰিছোঁ, হয় হয় কওকচোন, এই দৰ্শকৰ গেলাৰীৰ যিটো কথা, ছিকিউৰিটি লেপছৰ কথা জড়িত হৈ আছে, মই প্ৰথম দৰ্শক হিচাপে গৈছিলোঁ 85 চনত, 16 আগষ্টত আমাক মাতিছিলে পাৰ্লিয়ামেণ্টত, আমাৰ অসম চুক্তিৰ ৰেটিফিকেশ্যন হ'ব, সকলো যিমান আমি দিল্লীত আছিলোঁ গোটেইবিলাক লিডাৰছত লৈ গ'ল, আমাক যিমানখিনি শিকালে সেই একে শিক্ষা আজিও দি আছে, যে আপুনি সোমাই যাব, আপোনালোকে বহি থাকিব লাগিব, ইফাল ইফাল চাব নোৱাৰিব, কোনো বস্তু তাত থ্ৰ' কৰিব নোৱাৰিব, আৰু কোনো শ্লোগান দিব নোৱাৰিব, আৰু বাকী ছিকিউৰিটি যেনেকৈ হেৰি কৰে, নিৰাপত্তাৰক্ষীয়ে যেনেকৈ পৰীক্ষা কৰে সেইবিলাক কৰিব, আৰু সেই ছিষ্টেমটো এতিয়াও আছে, আৰু 2001 চনত ঘটনা হোৱাৰ পিছত আজিও সেই ব্যৱস্থাৰে কিয় চলাই আছে, সেইটো ডাঙৰ প্ৰশ্ন, সেইটো ডাঙৰ প্ৰশ্ন, মই সেইটোৱে ডাঙৰ প্ৰশ্ন, মই সঞ্জীৱ গোস্বামীৰ ওচৰলৈ যাব বিচাৰিছোঁ, নাই নাই মই ডক্টৰ বেনাৰ্জী আপোনাৰ ওচৰলৈ আহিম, বৰ্ণালীয়ে যিটো মন্তব্য কৰিলে
প্রাসঙ্গিক যথেষ্ট আপনি কি প্রত্যুত্তর দিয়ে যদিহে অন্য ধর্মর হল হয় সাংসদগী বা অন্য রাজনৈতিক দলের হল হয় সাংসদগী যদিহে অনাধিকৃতভাবে প্রবেশ করা সকল অন্য ধর্মর হল হয় সিচুয়েশন বেলেগ হল বলে কব বিচার আপনি কেন চাই না তখন এজামশন হেতেনত আর উত্তর দিব না কারণ হেতেনত উত্তর দিব গেলে আর হেতেন হেতেনে হয়ে থাকি মানে রাজনৈতিকভাবে চার কি আমি এই গোটেই গোটেই ঘটনাটক রাজনৈতিকভাবে চাম নে সমীচীন নে রাজনৈতিকভাবে মই রাজনৈতিকভাবে নাচাও এই বস্তুটো কারণ মূল কথাটো হল কি মই আগতেই কৈছোঁ যে 140 কোটি মানুহৰ হায়েষ্ট সিম্বল অফ সোভারেনিটি হায়েষ্ট সিম্বল অফ সার্বভৌমত্ব হৈছে পার্লামেন্ট মন্দিৰ মন্দিৰ যদি বৰ্ডাৰত পাকিস্তানে এটেক কৰাটো সোভারেনিটিৰ ওপৰত এটেক বুলি ধৰা যায় বা চাইনাই মাটি লোৱাটো সোভারেনিটিৰ ওপৰত এটেক এইটো হায়েষ্ট হৈছে তাতে সেইকাৰণে তাতে বন্দুক সোমাব নিদিয়ে তাতে পুলিশ সোমাব নিদিয়ে মার্শাল থাকে তাতে সিস্টেমটোৱে বেলেগ জাস্ট বাহিৰত যিটো সিস্টেম তাৰ ঠিক উলোটা সিস্টেম তাতে হয় সেই তেনেকুৱা এটা অৱস্থাত তাতে এটা শিলগুটি মাৰাটো বা কিবা কৰাটো সেইটো এটা মানে চিঞৰ এটা মাৰাটো কিন্তু এটা ডাঙৰ আইন কাৰণ তেতিয়া আপুনি দেশৰ সাৰ্বভৌমত্ব আৰু 140 কোটি মানুহক অপমান কৰি পেলাই অশ্ৰদ্ধা কিন্তু দ্বিতীয়তে দ্বিতীয়তে বৰ্ণালীয়ে কৈছে বৰ্ণালী ফুকনে কৈছে গৃহমন্ত্ৰীগৰাকীয়ে মন্তব্য বক্তব্য ৰাখিবলৈ লাগিছিলে নাৰাখিলে বৰঞ্চ এই গোটেই বিষয়টো উত্থাপন কৰাৰ কাৰণে 15 জন বিৰোধীৰ 9 জন চাগৈ কংগ্ৰেছৰ নিলম্বন সেইটো এতিয়া কিয় তেখেতে ৰখা নাই সেইটো তেখেতে উত্তৰ দিব পাৰিব হয়তো অহাকালি ৰাখিব বা আজি হয়তো ডাটা কালেক্ট কৰিছে কাৰণ মই কৈছোঁৱেই যে একজেক্টলি যিহেতুকে পাৰ্লিয়ামেণ্টৰ বাউণ্ডেৰীৰ ভিতৰত চিকিউৰিটিটো বেলেগ বাহিৰৰ চিকিউৰিটিটো বেলেগ গতিকে কোনটো স্তৰত চিকিউৰিটিটো ফেইল হৈছে তাৰ এনকোৱাৰি স্পীকাৰেও দিছে হোম মিনিষ্ট্ৰীয়েও দিছে গতিকে গোটেই বস্তুটো ওলাব ইয়াতে আমি পলিটিচাইজ কৰি লাভ নাই কাৰণ তাতে তেখেতে কোৱাৰ দৰে কংগ্ৰেছৰ মানুহেই ধৰিছে ৰাহুল গান্ধী ইনভলভ তাতে থিয় হৈ আছিলে আমি দেখিছোঁ যদি প্ৰধানমন্ত্ৰী থাকিলে হয় তেতিয়াহ'লেতো চিটুৱেশ্যনটো আৰু গভীৰ হৈ গ'ল হয় যদি তাতে বাইদেউ কোৱাৰ দৰে যদি পয়জন গেছ থাকিলে হয় তেতিয়াহ'লে কি হ'ল হয় এইটো চব মৰিলে হয় ডাঙৰ ঘটনা ঘটিলে হয় গতিকে সেই গোটেইবিলাকত এতিয়া পলিটিক্স কৰিব গৈ পেলাই একো লাভ নাই কাৰণ এনেও বিজেপি জিকিছে 3খন ষ্টেট কংগ্ৰেছে জিকিছে তেলেংগানা 1খন ষ্টেট গতিকে ইয়াতে আৰু এতিয়া ইলেকশ্যনো নাই ইয়াতে কোনো ৰাজনীতিকৰণৰ কথা নাই ইয়াতে এটা চিকিউৰিটি লেপছ হৈছে পাকিস্তানে ইণ্ডিয়া এটেক কৰাৰ নিচিনা এটা হেৰি হৈছে তাতে তাতে আমি চবেই একলগে চিন্তা কৰিব লাগিব যে নহয় ইয়াতে কি হৈছে ইয়াতে আমি যদি পলিটিক্স কৰি পেলাই আমি যদি ডিভিজন কৰিব যাওঁ বিৰতি যোৱাৰ পূৰ্বে আপোনাৰ ওচৰলৈ আহিম বৰ্ণালী আপুনি কি ক'ব ইয়াত আমি একত্ৰিত হ'ব লাগে একত্ৰিতভাৱে কাৰণ যদিহে বিষাক্ত গেছ তাত স্প্ৰে কৰিলে হয় সেই বিষাক্ত গেছে অপকাৰ কৰিলে হয় কংগ্ৰেছ সাংসদকো বিজেপি সাংসদকো আমি তাকে কৈ আছো ৰাহুল গান্ধী কৈ আছো কিয় ইমান সিকিউরিটি ল্যাপস হল সিকিউরিটি ল্যাপস কারণে সরকার দায়ী মানে বিজেপি দায়ী এজেন্সি আজ গৃহমন্ত্রী দায়ী গৃহ বিভাগ দায়ী ইন্টেলিজেন্স এজেন্সি আজ কোট ব্যস্ত ইন্টেলিজেন্স এজেন্সি আজ বিজেপি কর্মী নিচিনা কই কাম করে ঘুরি পড়ছে বিরোধী কোট খাইছে কোট হুইছে কোট নৈক যাপন করেছে হেয়া ইনফরমেশন আছে আজ পুলবামা 300 কেজি আইডি উলালে আমার ইমান কিজন জওয়ান শহীদ হব লগা হল তার পিছতো আমার আইবি সিবিআই একো ইন্টেলিজেন্স ফেইলার টোটেলি ফেইলার কাক আমি কম আমি সরকারখন যেহেতু বিজেপি সরকার আমি বিজেপিকে কব লাগিব গৃহ বিভাগ কোনে চলাই আছে বিজেপির পরে চলাই আছে আসলে নরেন্দ্র মোদী ডাঙরিয়া দেশের সুরক্ষার স্বার্থত এগারী গৃহমন্ত্রীক পদত্যাগ পত্র দাবি করব লাগে নহলে তেওঁলোকে মন্দির মসজিদের কথা খুব কয় আজি গণতন্ত্রের সর্বোচ্চ মন্দির আমার সংসদ ভবনখন সেই সংসদ ভবনখনকে বারে বারে বিজেপির রুলত 2001 চনতো বিজেপি সরকার আছিল অটল বিহারী বাজপেয়ী ডাঙরিয়া প্রধানমন্ত্রী আছিল এতিয়া যোৱা যোৱাকালি যিটো ঘটনা ঘটিবলৈ গৈছিলে বিজেপি সরকার নরেন্দ্র মোদী ডাঙরিয়া গতিকে রাইজর ওসরলে মই এটা খুব বিনম্রভাবে এটা প্রশ্ন উত্থাপন কৰিছো রাইজে বিশ্লেষণ কৰিব কিয় বারে বারে বিজেপির কালত আমার গণতন্ত্রের সর্বোচ্চ মন্দিরত এনে ধরনের আতঙ্কিত হব লগা হয় আমার দেশের নেতা সকল দুইবার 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 এই ঘটনাটোর লগত আমি রাজনীতির কথাটো টানি অনা ঠিক হওয়া নাই কথা যদি কোৱা যায় তেতিয়াহলে মোটিভৰ প্ৰথম মোটিভটো কি হব যে 2001 চনত বাজপেয়ী চৰকাৰ আছিলে আৰু 2023 চনতো বাজপেয়ী মানে বিজেপিৰ চৰকাৰেই আছে এই বিজেপি চৰকাৰৰ দিনত এই যিটো ঘটনা ঘটিছে তাৰ কিবা মটিভ থাক মটিভৰ কথাহে কৈছোঁ মই ৰাজনীতিৰ কথা কোৱা নাই ইয়াত ৰাজনীতিকৰণৰ কথা আহিব নোৱাৰে এই কাৰণত যে এইটো নিৰাপত্তাৰ কথা আহিছে
সার্বভৌমত্বক আক্রমণ করার কথা আছে আক্রমণ করার একটা কৌশল রচনা করার একটা নতুন নতুন রাস্তা উলিয়াই দিছে এনে ধরনের যেটা এই পর্যায়লৈ যেটা যাব পারে সেই পর্যায়ত আমি যাক আমি নিরাপত্তা রক্ষী হিসাবে দায়িত্ব দিছিলো তেওঁলোকে কি কারণত ফেল করলে এই কথাটো বিশেষভাবে আজি রিজাইন দিলে কালির ঘটনাটোর মানে আমি ঢাকি রাখব নিম কিন্তু রিজাইন দিয়াটো লাল বাহাদুর শাস্ত্রী রিজাইন দিছিলে রেল দুর্ঘটনা হতে তারপর বহুত মিনিষ্টার রিজাইন দিয়া নাই কিন্তু কথাটো হয়েছে রিজাইন দিলে সমস্যাটো সমাধান নয় কিন্তু এই যে ঘটনা হয়েছে এই ঘটনাটোর যেটো মূল কারণ নিরাপত্তার কেউ কেনে ধরনের ফেল করলে মই কল যে দায়িত্ব কোনোবাই লোক লাগবে দায়িত্ব লোক লাগবে জানো সঞ্জীব গোস্বামী ডাঙরিয়া কুমার দীপক দাস ডাঙরিয়া আপনার শাসক দলের প্রতিনিধি দায়িত্ব তো কোনোবাই লোক লাগবে আছে পুলিশের আজিকালি ফিজিক্যাল পুলিশিংটো শিফট হয়েছে ডিজিটাল পুলিশিংলে গতি ডিজিটাল পুলিশিংলে যেটা শিফট হয়েছে আর ইয়াত যেটো কুমার দীপক দাসে কৈছে তেখেত নিজেই সাংসদ আছিলে গতি ইয়াতে যেহেতুকে একটা সিস্টেমে চলি আছে পার্লামেন্টর কথা কই আছো বাহিরত ডিজিটাল পুলিশিং বাহিরত বহুত হয়েছে ফেসবুক টুইটার এইবিলাক বহুত মনিটরিং হয়ে থাকে কিন্তু তার ভিতরত যে হওয়া নাই গতি পার্লামেন্টর যে সিকিউরিটি সিস্টেম হয়তো মানে কোরবাত পিছ পড়ি আছে আর পিছ পড়ি আছে ডাঙর প্রশ্ন যেহেতু বিভিন্ন ধরনের আজি আজির তারিখত প্রযুক্তি আমার হাতত আছে হোম মিনিষ্ট্রি বা সেই এজেন্সি সমূহ বহু আজির তারিখত আগবড়া ফেসবুক সোশ্যাল মিডিয়াত হ্যান্ড চকু রাখে হকাই রাখে আর সেই ধরনের হকাই রখার প্রক্রিয়াটা চলি আছে কিন্তু এই হ্যান্ড চকু রখার গোটে প্রক্রিয়াটা সিলেক্টিভ নাকি সেই প্রশ্ন উত্থাপন হল যার কারণে এই ধরনের এই দুষ্কৃতিকারীকেইটা পার হয়ে গুছি গেল মানে একটা প্রশ্নহে উত্থাপন করছো সিলেক্টিভ নাকি বিশেষ দল বিশেষ ধর্মের প্রতি সিলেক্টিভ নাকি মানে প্রশ্ন উত্থাপন করছো চাকরি কেলেঙ্কারি দীবন ডেকা জেল নুসুমালে বিরতির পিছতে দুগৰাকী অবসরপ্রাপ্ত শীর্ষ বিষয়া আরক্ষী বিষয়া আমার সঙ্গে আছে তেওঁলোকৰ পৰা আৰম্ভ কৰিম শেষৰটো খণ্ড সকলোৱে এক ডেৰ মিনিট নিজৰ বক্তব্য সামৰিব লাগিব শীঘ্ৰে ঘূৰি আহিম সাধারণ স্টিল এনেকৈ পৰে মাইথন স্টিল এনেকৈ পৰে ধমকৈ সোনা বিপুল